আনে খবর দিবলৈ লৈছো সাম্প্রদায়িক রাজনৈতিক কৰিবলৈ বিজেপিয়ে আৰক্ষীক ব্যৱহাৰ কৰিছে বুলি এগৰাকী জনপ্ৰতিনিধিয়ে মন্তব্য কৰিছে কোনে মন্তব্য কৰিছে আপোনালোকে ইতিমধ্যে বেকগ্ৰাউণ্ডৰ স্ক্ৰীনত এখন আলোকচিত্ৰ প্ৰত্যক্ষ কৰিছে আৰু সেইগৰাকী জনপ্ৰতিনিধিয়ে কৰিছে এই মন্তব্য তেওঁ কৰা মন্তব্য আমাৰ হাতত আহি পৰিছে আমি এতিয়া আপোনালোকক এই সন্দৰ্ভত সবিশেষ খবৰ জনাব বিচাৰিছো আজিৰ দিনটো এটা অতি গুৰুত্বপূৰ্ণ খবৰ সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ আৰক্ষীক ব্যৱহাৰ কৰিছে বিজেপিয়ে এগৰাকী জনপ্ৰতিনিধিয়ে কৰিছে এই গুৰুত্বপূৰ্ণ এই ডাঙৰ মন্তব্য আৰু আইন হাতত তুলি অভিযুক্তৰ ঘৰ ভাঙিছে আৰক্ষীয়ে ব্যৰ্থতা ঢাকিবলৈ আৰক্ষীয়ে অৱলম্বন কৰিছে ন ন পন্থা সফিকুল ইসলামৰ বাসগৃহত চেঙাৰ বিধায়ক আশ্রাফুল হুসেইন উপস্থিত হৈছিল আৰু আৰক্ষীত অসম চৰকাৰক এনেধৰণে সমালোচনা কৰিছে আশ্রাফুল হুসেইনে তদন্তৰ নামত কেৱল চলিছে বুলডোজাৰ আৰক্ষী এতিয়া জনগণৰ বন্ধু নহয় আশ্রাফুল হুসেইনে কৰিছে এই বিস্ফোৰক মন্তব্য যেতিয়াকে বতদ্ৰমা কাণ্ড সংঘটিত হৈ গল হেয়া সকলোৱে জানে দুটা দিন অতিক্ৰম কৰিছে আৰু এই বতদ্ৰমা কাণ্ডৰ জোকাৰি গৈছে আমাৰ ৰাজ্য অসম বতদ্ৰমা ঘটনাই সংঘটিত যি সংঘটিত হল আৰু সেই ঘটনাৰ সৈতে ওতঃপ্ৰোতভাৱে এটা নাম জড়িত হৈছে সেয়া হৈছে সফিকুল ইসলাম আৰু সফিকুল ইসলামে ইসলামৰ আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন হৈছে আৰু সেই ঘটনাত যিহেতু তেওঁৰ নাম সংযোজিত এইবাবেই হৈছে যে তেওঁৰ মৃত্যুক কেন্দ্ৰ কৰিহে এই পৰিস্থিতিৰ সৃষ্টি হ'ল যি পৰিস্থিতি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু সেই পৰিস্থিতিৰ অৱশেষত ইমানেই ভয়ংকৰ হৈ উঠিল যে সমগ্ৰ ৰাজ্য তথা দেশ জোকাৰি গৈছে দেশৰ সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰিছে এই খবৰে সফিকুল ইসলামৰ নাম এইবাবে আমি বাৰে বাৰে উত্থাপন কৰিছোঁ বা আমি এইবাবে কৈছোঁ বাৰে বাৰে যে এই ঘটনাৰ সৈতে ওতঃপ্ৰোতভাৱে অৰ্থাৎ বতদ্ৰৱা কাণ্ডৰ সৈতে ওতঃপ্ৰোতভাৱে এটা নাম সংযোজিত হৈছে সেয়া হৈছে সফিকুল ইসলাম কাৰণ সফিকুল ইসলাম আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন হৈছিল অভিযোগ উত্থাপন হোৱাৰ পাছত সফিকুল ইসলামৰ আত্মীয় বতদ্ৰৱা থানাত অগ্নি সংযোগ কৰিছিল আৰু সেয়েহে আমি ক'ব বিচাৰিছোঁ যে এই ঘটনাৰ সৈতে ওতঃপ্ৰোতভাৱে এটা নাম সাঙুৰ খাইছে সেয়া হৈছে সফিকুল ইসলাম অৱশ্যে তেওঁৰ মৃত্যুক কেন্দ্ৰ কৰিহে এই ঘটনা সংঘটিত হৈছিল আৰু থানা পৰ্যন্ত জ্বলাই দিছিল আৰু এই থানা জ্বলাই দিয়াৰ পাছত অভিযুক্তসকলক কেইবাগৰাকীকো আটক কৰিছে তাত যুৱতী আৰু মহিলাও আছে দেখিবলৈ পোৱা গৈছে আৰক্ষী তথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিম যিকেইগৰাকীয়ে অভিযুক্ত তেওঁলোকক ইতিমধ্যে আটক কৰা হৈছে কেইবাগৰাকীকো আৰু কোনো সাৰি নাযাব বতদ্ৰৱা কাণ্ড যিয়ে সংঘটিত কৰিছে সেয়া কোনো এগৰাকী দোষী সাৰি নাযাব বুলি মন্তব্য কৰিছে কালিৰ দিনটোত আৰক্ষীৰ ফালৰ পৰা সংবাদ মেল যোগে আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে কেইবাগৰাকীও জনপ্ৰতিনিধিয়ে মন্তব্য প্ৰদান কৰিছে যিহেতু বুলডোজাৰ চলোৱা হৈছিলে অভিযুক্তৰ বাসগৃহত অসমৰ প্ৰথমবাৰৰ বাবে এনেধৰণে অভিযুক্তৰ বাসগৃহত বুলডোজাৰ চলাইছিলে আৰু এই বুলডোজাৰক এতিয়া উত্তৰ প্ৰদেশৰ দৰে বুলডোজাৰ যোগী আদিত্যনাথৰ দৰে কৰিছে বা সেই ৰাজ্যৰ শাসনৰ দৰে বা সেই ৰাজ্যৰ যিদৰে বুলডোজাৰ চলোৱা নীতি সেই নীতি প্ৰয়োগ কৰিছে বুলি বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য প্ৰদান কৰিছে তাৰ লগতে এতিয়া সফিকুল ইসলামৰ যিগৰাকী মৃত্যু হৈছিল আৰক্ষীৰ জিম্মাত তেওঁৰ যিবুলি যিগৰাকীৰ লোকৰ আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন হৈছিল সেই সফিকুল ইসলামৰ বাসগৃহত উপস্থিত চেঙাৰ বিধায়কগৰাকী আৰু চেঙাৰ বিধায়ক আশ্রাফুল হুসেইনে উপস্থিত হৈ কৰিছে কেইবাটাও বিস্ফোৰক মন্তব্য প্ৰথম মন্তব্য সাম্প্ৰদায়িক ৰাজনীতি কৰিবলৈ আৰক্ষীক ব্যৱহাৰ কৰিছে বিজেপিয়ে আইন হাতত তুলি অভিযুক্তৰ ঘৰ ভাঙিছে আৰক্ষীয়ে আৰক্ষী এতিয়া জনগণৰ বন্ধু নহয় আশ্রাফুল হুসেইনৰ মন্তব্য আমি এই মুহূৰ্তত আগবঢ়াইছোঁ আৰু প্ৰথমৰ কাৰ্যৰ পৰা আৰম্ভ কৰি দ্বিতীয় কাৰ্যলৈকে পুলিচ আটাইখিনিতে ব্যস্ত আৰু তেওঁলোকৰ ব্যস্ততা থাকিবলৈ ন ন পন্থা ইতিমধ্যে উপলব্ধ দেখা গৈছে সফিকুল ইসলামৰ ভাই ককাই যিসকল থানাজনৰ লগত জড়িত আইনৰ ব্যৱস্থা লোৱা বাদ দি তেওঁলোকৰ ঘৰ পুলিচে নিজে আইন হাতত তুলি তল্লাচী চলোৱাৰ নামত যি ধৰণৰ কথা কৈছে আমি এই ক্ষেত্ৰত দেখিছো ইনভেষ্টিগেশ্যন চলালে তেওঁলোকৰ ভিতৰত বিভিন্ন সা সামগ্ৰী সেইবিলাক তল্লাচী কৰিব লাগিব
আপুনি সব এই ঘরের ভিতর বস্তুটো খুলিছিল সব ট্রাঙ্কটো খুলিছিল নাই খোলা তেওঁলোকে কি কৰিছে তেওঁলোকে ভাঙি ছিঙি কেনেবাকে পুখুৰীত পেলাই দিব লাগে মানুহক কেনেবাকে ট্ৰাকিত কৰিব লাগে পুলিচ বোলে জনগণৰ বন্ধু এই কথাটো কোৱা হৈছিল আজি পুলিচ জনগণৰ বন্ধু হৈ থকা নাই পুলিচে নিজৰ ক্ৰেডিবিলিটি লষ্ট কৰিছে আজি পুলিচে আজি নিজৰ ক্ৰেডিবিলিটি লষ্ট কৰিছে আৰু যাৰ কাৰণে নন পন্থা অৱলম্বন কৰি জনগণৰ ভয় আৰু ভাবুকি মনত ৰাখি গৈছে আৰু পুলিচক চৰকাৰে নিজৰ কামৰ কাৰণে ব্যৱহাৰ কৰিছে পুলিচে পুলিচক চৰকাৰে বিজেপি চৰকাৰে নিজৰ ভোট বেংক কেনেকুৱা কাষ্টম কৰিব সাম্প্ৰদায়িক ৰাজনীতি কেনেকুৱাকৈ বিস্তাৰ কৰিব পাৰি তাৰ কাৰণে ব্যৱহাৰ কৰি আছে অসমৰ জনগণে ইয়াৰ উপলব্ধি কৰাৰ প্ৰয়োজন অসমৰ ভৱিষ্যত অখনি সংকেত কৰি আনিছে পুলিচৰ এই ধৰণৰ কাৰবাৰ আজি গোটেই অসমত গোটেই অসমত আপুনি এনকাউণ্টাৰৰ কথা কওক আৰু উত্তৰ প্ৰদেশৰ পৰা আমদানি কৰি অনা এই সংস্কৃতি বুলডোজাৰেৰে মানুহৰ অপৰাধীৰ ঘৰ ভঙা বা অপৰাধৰ সন্দেহত কোনোবা এজন ব্যক্তিৰ ঘৰ ভঙা এই ধৰণৰ পৰম্পৰা অসমত যদি আহে ইয়াৰ জৰিয়তে জনগণ ক্ষতিগ্ৰস্ত হ'ব ইয়াৰ জনগণে ইয়াৰ জৰিয়তে অসমত এনাৰ্কিজিম আৰম্ভ হ'ব সেই কথাটো নিশ্চিত এয়া আছিল এগৰাকী চেঙাৰ বিধায়কৰ মন্তব্য ব্যৰ্থতা ঢাকিবলৈ আৰক্ষীয়ে ক্ষমা কৰিব ব্যৰ্থতা ঢাকিবলৈ আৰক্ষীয়ে অৱলম্বন কৰিছে নন পন্থা বুলি মন্তব্য কৰিছে আশ্ৰাফুল হুছেইনে আশ্ৰাফুল হুছেইনে শফিকুল ইছলামৰ বাসগৃহত উপস্থিত হৈছিল আৰক্ষী আৰু অসম চৰকাৰক তেওঁ সমালোচনা কৰিছে আশ্ৰাফুল হুছেইনৰ লগতে কেইবাগৰাকীও জনপ্ৰতিনিধিয়ে কেইবাটাও মন্তব্য আগবঢ়াইছিলে আমি কালিৰ দিনটোত আপোনালোকৰ জ্ঞাতাৰ্থে সেই মন্তব্যসমূহ লৈ আহিছিলোঁ কোনে কোনে কি মন্তব্য কৰিছিলে আমি সেয়া আপোনালোকক আকৌ এবাৰ সেই সন্দৰ্ভত জনাম যিহেতুকে ৰাজ্যত এই ঘটনাই সমগ্ৰ ৰাজ্যখনেই জোকাৰি গৈছে আৰু তাৰ পাছত এজন এজনকৈ কেইবাগৰাকীও জনপ্ৰতিনিধিয়ে কেইবাটাও মন্তব্য প্ৰদান কৰিছে থানা জ্বলোৱা সময়ত আৰক্ষীৰ ভূমিকা সন্দেহজনক আখ্যা দিছিলে ধিঙৰ বিধায়ক আমিনুল ইছলামে থানা জ্বলোৱা সময়ত আৰক্ষীৰ ভূমিকা সন্দেহজনক বুলি তেওঁ মন্তব্য কৰিছিল থানাখন ৰক্ষা কৰাৰ বাবে আৰক্ষীয়ে কোনো পদক্ষেপ নললে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে কোনো ব্যৱস্থা লোৱা নাই আৰক্ষীৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ তদন্ত হ'ব লাগে সাম্প্ৰদায়িক ৰাজনৈতিক দলে ইয়াক লৈ সুবিধাবাদৰ ৰাজনীতি কৰিছে বিজেপিয়ে এই ঘটনাক লৈ নিকৃষ্ট ৰাজনীতি কৰিছে বুলি অভিহিত কৰিছিলে ধিঙৰ বিধায়ক আমিনুল ইছলামে তাৰ পাছত দেখিবলৈ পোৱা গৈছিলে যে বিধায়ক অখিল গগৈয়েও বা লুৰিণজ্যোতি গগৈয়েও এই ক্ষেত্ৰত মন্তব্য আগবঢ়াইছিলে লুৰিণজ্যোতি গগৈয়ে কৈছিলে যে থানা জ্বলোৱাৰ সমানে নিন্দনীয় আৰক্ষীৰ কাণ্ড নৈৰাজ্যবাদী পৰিৱেশৰ বাবেই জগৰীয়া চৰকাৰ কিয় থানা জ্বলোৱা কাৰ্যক বাধা দিয়া নাছিল আৰক্ষীয়ে তাৰোপৰি আৰু এটা খবৰ অখিল গগৈয়ে কৈছিল যে থানাৰ ভিতৰত কেনেকৈ মৃত্যু হ'ব পাৰে শফিকুলৰ ন্যায়িক তদন্ত বিচাৰি গৰজি উঠিছিল অখিল গগৈ যিসকলে হত্যা কৰিছে তাক কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাই বুলি অখিল গগৈয়ে মন্তব্য প্ৰদান কৰিছিল থানা আক্ৰমণকাৰী কিয় বাধা প্ৰদান নকৰিলে আৰক্ষীয়ে এনেধৰণৰ প্ৰশ্ন উত্থাপন কৰিছিলে অখিল গগৈয়ে তাৰোপৰি বহুকেইগৰাকী জনপ্ৰতিনিধিয়ে বিভিন্ন মন্তব্য প্ৰদান কৰি আহিছিল আৰু আহিছে তাৰ পাছতে দেখিবলৈ পোৱা গৈছিলে শাসকীয় পক্ষৰ ফালৰ পৰাও মন্তব্য প্ৰদান কৰা হৈছিলে থানা জ্বলাই দিয়া কাণ্ডক সকলোৱে গৰিহণা দিছে নিন্দা কৰিছে কিন্তু আৰক্ষীয়ে আইন হাতত তুলি অভিযুক্তৰ ঘৰ ভাঙিছে বুলি অৱশেষত মন্তব্য আগবঢ়াইছে চেঙাৰ বিধায়ক আশ্ৰাফুল হুছেইনে শফিকুল ইছলামৰ বাসগৃহত উপস্থিত হৈ তেওঁ মন্তব্য কি কৰিছিল আকৌ এবাৰ শুনাম আৰু প্ৰথমৰ কাৰ্যটোৰ পৰা আৰম্ভ কৰি দ্বিতীয়টো কাৰ্যলৈকে পুলিচে আটাইখিনিতে ব্যৰ্থ আৰু তেওঁলোকৰ ব্যৰ্থতা থাকিবলৈ ন ন পন্থা ইতিমধ্যে অৱলম্বন দেখা গৈছে শফিকুল ইছলামৰ ভাই ককাই যিসকল থানাজনৰ লগত জড়িত আইনৰ ব্যৱস্থা লোৱা বাদ দি তেওঁলোকৰ ঘৰ পুলিচে নিজে আইন হাতত তুলি আপুনি চাওক এই ঘৰৰ ভিতৰত বস্তুটো খুলিছিলে চব ট্ৰাংকটো খুলিছিলে নাই খোলা তেওঁলোকে কি কৰিছে তেওঁলোকে ভাঙি ছিঙি কেনেবাকে পুখুৰীত পেলাই দিব লাগে মানুহক কেনেবাকে ট্ৰাকিত কৰিব লাগে পুলিচ বোলে জনগণৰ বন্ধু এই কথাটো কোৱা হৈছিল আজি পুলিচ জনগণৰ বন্ধু হৈ থকা নাই পুলিচে নিজৰ ক্ৰেডিবিলিটি লষ্ট কৰিছে
আপুনি চাওক এই ঘৰটো বস্তুটো খুলিছিলে চব ট্ৰাংকটো খুলিছিলে নাই খোলা তেওঁলোকে কি কৰিছে তেওঁলোকে ভাঙি ছিঙি কেনেবাকে পুখুৰীত পেলাই দিব লাগে মানুহক কেনেবাকে ত্ৰাসিত কৰিব লাগে পুলিচ বোলে জনগণৰ বন্ধু এই কথাটো কোৱা হৈছিল আজি পুলিচ জনগণৰ বন্ধু হৈ থকা নাই পুলিচে নিজৰ ক্ৰেডিবিলিটি লষ্ট কৰিছে আজি নিজৰ ক্ৰেডিবিলিটি লষ্ট কৰিছে আৰু যাৰ কাৰণে নন পন্থা অৱলম্বন কৰি জনগণক ভয় আৰু ভাবুকিৰ মাজত ৰাখি গৈছে আৰু পুলিচক চৰকাৰে নিজৰ কামৰ কাৰণে ব্যৱহাৰ কৰিছে পুলিচে পুলিচক চৰকাৰে বিজেপি চৰকাৰে নিজৰ ভোট বেংক কেনেকুৱা কাষ্টম কৰিব সাম্প্ৰদায়িক আমদানি কৰি অনা এই সংস্কৃতি বুলডোজাৰে মানুহৰ অপৰাধীৰ ঘৰ ভঙা বা অপৰাধৰ সন্দেহত কোনোবা এজন ব্যক্তিৰ ঘৰ ভঙা এই ধৰণৰ পৰম্পৰা অসমত যদি আহে ইয়াৰ জৰিয়তে জনগণ ক্ষতিগ্ৰস্ত হব ইয়াৰ জৰিয়তে অসমত এনাৰ কি